ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি অনুশীলনী আৰ্টত থকা প্ৰশ্নসমূহৰ সমাধান কৰিম এই প্ৰশ্নসমূহ কৰাৰ আগতে তোমালোকে এই পাৰ্টটোৰ বিষয়ে বুজি লোৱা এই পাৰ্টটো পেজ নম্বৰ ওলাবা কি দিছে সকলো বৰ্গ সংখ্যাৰ এককৰ স্থানত শূন্য এক চাৰি পাঁচ ছয় নেষ হয় কেনেকৈ শেষ হয় বুজি লোৱা ইয়াত চাবা ইয়াত কি লিখিছ একৰ বৰ্গ একৰ স্কুৱাৰ বুলি লিখিব পাৰি ওৱান ওৱান জে কিমান হয় ওৱান দুইৰ বৰ্গ কি হয় দুইৰ স্কুৱাৰ চাৰি হয় ইয়াত চাবা এই সংখ্যাবোৰৰ ফালে ভালকৈ ভালদৰে মন কৰা তোমাৰ তোমালোকে ইয়াত দেখা পাবা যে একৰ পৰা ইয়াত এশলৈকে যি সংখ্যাবোৰ আছে এই সংখ্যাবোৰত চাবা এককৰ স্থানত কি কি সংখ্যা আছে আৰু কি সংখ্যা নাই ইয়াত চাবা এক আছে চাৰি আছে ন আছে ছয় আছে পাঁচ আছে ছয় আছে ন আছে চাৰি আছে এক আছে শূন্য আছে আৰু শূন্য কি আছে ইয়াত জোৰ হিচাপে আছে হয়নে জোৰ হিচাপে আছে মনত ৰাখিবা এতিয়া চাবা কি কি সংখ্যা নাই কি কি সংখ্যা আমি পোৱা নাই দুই পাইছোনে পোৱা নাই তিনি পাইছোনে পোৱা নাই আঠ পাইছোনে নাই পোৱা সাত পাইছোনে নাই ঠিক আছে এতিয়া এককৰ স্থানত কোনবোৰ সংখ্যা থাকিলে বৰ্গ সংখ্যা বুলি ধৰিব পাৰি যদি চাৰি আছে ন আছে ছয় আছে পাঁচ আছে ছয় আছে বা শূন্য যদি জোৰ হিচাপে থাকে তেতিয়া কি হ'ব বৰ্গ সংখ্যা হ'ব কিন্তু বৰ্গ সংখ্যা কেতিয়াও নহ'ব যেতিয়া কোনবোৰ সংখ্যা থাকিব এককৰ স্থানত দুই তিনি সাত আঠ আৰু শূন্য যদি থাকে এটা বৰ্গ সংখ্যা নহয় যদি তিনিটা থাকে তেতিয়া বৰ্গ সংখ্যা নহয় কিন্তু চাৰিটা থাকিলে আকৌ কি হ'ব বৰ্গ সংখ্যা হ'ব দুটা থাকিলেও কি হ'ব বৰ্গ সংখ্যা হ'ব মানে জোৰ হিচাপে থাকিলে কি হ'ব বৰ্গ সংখ্যা হ'ব প্ৰথমে তুমি ইয়াত ষ্টাৰ এটা দিবা আৰু পেজ নম্বৰ ফাইভতে এইটো হাণ্ড্ৰেড পাৰ্চেণ্ট এইটো আহি থাকে এইটো চাব এনৰ বৰ্গ এন প্লাছ ওৱানৰ বৰ্গৰ মাজত টু এনটা স্বাভাৱিক সংখ্যা থাকে কেইটা থাকে টুৱাইজেন স্বাভাৱিক সংখ্যা থাকে এইটো তোমালোকৰ এম চি কিউতাৰ আৰু এনেধৰণৰ মন দেখিবা এই এঘাৰ যি আছে হয়নে ইয়াত যি পাইছা টু দি পেলাই মাল্টিপ্লাই কৰি দিবা টু ইলেভেন যে কিমান হ'ল টুৱেণ্টি টু স্বাভাৱিক সংখ্যা আছে এতিয়া এক নম্বৰৰ প্ৰশ্নসমূহ সমাধান কৰিম চাবা কেনেকৈ কৰোঁ আমি এক নম্বৰ প্ৰশ্ন কি দিছে চাবা তলৰ সংখ্যা কেইটাৰ বৰ্গ সংখ্যাৰ একক স্থানত কি হ'ব বৰ্গ সংখ্যাৰ এতিয়া যদি আমি টু ছেভেনটি টুৰ বৰ্গ কৰোঁ তেন্তে কি হ'ব ইয়াত বহুত দীঘলীয়া হ'ব ইয়াত একক স্থানত কিমান আছে টু আছে দুইৰ বৰ্গ যদি আমি নিৰ্ণয় কৰো দুইৰ বৰ্গ কিমান হ'ব টুৰ স্কুৱাৰ কৰিলে কিমান হ'ব ফ'ৰ তে একক স্থানত কিমান হ'ব ফ'ৰ হ'ব কেনেকে কৰিম চাবা ওৱান নম্বৰ কুৱেশ্যনটো চাবা কেনেকৈ টু ছেভেণ্টি টুৰ একক স্থানৰ সংখ্যাটো কিমান টু টুৰ বৰ্গ হ'ব টুৰ স্কুৱাৰ কৰি দিয়া কিমান হ'ব ফ'ৰ তে একক স্থানত কিমান হ'ব একক স্থানত চাৰি হ'ব এইটো হ'ল কি ইয়াৰ এনচাৰ ওৱানৰ টু নম্বৰ কুৱেশ্যনটো চাবা সি দিছেভেণ্টি নাইনৰ একক স্থানৰ সংখ্যাটো কিমান নাইন এক আছে ওৱানে ফ'ৰ হাণ্ড্ৰেড দিছে ইয়াত চাবা ফ'ৰ হাণ্ড্ৰেডৰ একক স্থানৰ সংখ্যাটো হ'ল কিমান জিৰ' জিৰ'ৰ বৰ্গ কিমান হ'ব জিৰ'ৰ স্কুৱাৰ কৰিলে কি হ'ব জিৰ হ'ব এককৰ স্থানত কিমান হ'ব জিৰ' হব কুৱেশ্যন নম্বৰ ফ'ৰ চাব কি দিছে টু ছিক্স থ্ৰী ছেভেন ইয়াত চাবা একক স্থানের সংখ্যাটো কিমান হল সেভেন আছে আমার সেভেন বর্গ করে দিয়া সেভেন বর্গ কি হবো সেভেন স্কোয়ার সেভেন সেভেন যে হল ফোরটি নাইন ইয়াত একক স্থানত কিমান আছে নাইন আছে তো একক স্থান কি হব নাইন হব কুয়েশন নম্বৰ টু কি দিয়েছে তলৰ তলর সংখ্যা কেটা পূর্ণবর্গ নোহার কারণ কি কিমান দিছে ওয়ান নম্বৰ টু ওয়ান জিরো ফাইভ সেভেন ইয়াত সব ওয়ান জিরো ফাইভ সেভেন ইয়াত এতেকে নিদি পেলে ডাইৰেক্ট লিখিবা কাৰণ একক স্থানত কি জানা আমি কি দেখিছিল সাত থাকিলে কি নহয় পূর্ণবর্গ সংখ্যা নহয় কি লিখিম কাৰণ একক স্থানত সাত থাকিলে পূৰ্ণবৰ্গ সংখ্যা নহয় ইয়াত চাবা একক স্থানত কিমান আছে এইট আছে কাৰণ বুলি দিবা কাৰণ একক স্থানত আঠ থাকিলে পূৰ্ণবৰ্গ সংখ্যা নহয় ইয়াত চাবা টু আছে টু ইয়াত কাৰণ বুলি দিবা এটাকে নিদিলে হ'ব কাৰণ একক স্থানত দুই থাকিলে পূৰ্ণবৰ্গ সংখ্যা নহয় ইয়াত কি আছে জিৰ' আছে জিৰ' কেইটা আছে এটা ইয়াত লিখিবা কাৰণ একক স্থানত শূন্যৰ সংখ্যা শূন্যৰ সংখ্যা অযুগ্ম থকা বাবে অজুমা আকাৰে থকাৰ বাবে কি হয় পূৰ্ণবৰ্গ সংখ্যা নহয় বুলি লিখিবা থকাৰ বাবে পূৰ্ণবৰ্গ সংখ্যা নহয় পূৰ্ণবৰ্গ নহয় বা ইয়াত এনেদৰে লিখিব পৰা পূৰ্ণবৰ্গ সফল হ'বলৈ সুফালে ইয়াত সুফালে দেখিছেনে সুফালে সংখ্যাটোৰ সুফালে দুটা শূন্য একেলগে থাকিব লাগিব বা জোৰ হিচাপে থাকিব লাগিব এনেদৰে লিখিব পৰা কুৱেশ্যন নম্বৰ থ্ৰী কি হিচাপে তলৰ সংখ্যা কেইটাৰ বড়ো কিমান হ'ব নাইনটিন

চলিউচন দিলোঁ প্ৰথমে মৌলিক উৎপাদক নিৰ্ণয় কৰিলোঁ ইয়াক ওৱান ছেভেন ছিক্স ফ'ৰৰ ইয়াত চাবা এককৰ স্থানৰ এককৰ স্থানত কিমান আছে সংখ্যা চাৰি দুই দি পেলাই বিভাজ্য হ'ব দুই দি পেলাই দুই দি পেলাই কৰা শৰণ দুই দি পেলাই কেইবাৰ যাব দুই আঠ গুণ কিমান হ'ল ষোল্ল দুই আঠ গুণ কিমান হ'ল ষোল্ল এক নামিব কিমান হ'ল ষোল্ল দুই আঠ গুণ ষোল্ল এক নামিল ষোল্ল হ'ল দুই আঠ গুণ কিমান হ'ল ষোল্ল দুই দুই গুণ চাৰি আকৌ দুই দি পেলাই বিভাজ্য হ'ব কাৰণ এককৰ স্থানত কি আছে দুই দুই দি পেলাই দুই চাৰি গুণ আঠ দুই চাৰি গুণ আঠ দুই এক গুণ দুই এতিয়া চাবা একক স্থানৰ সংখ্যাটো কিমান আছে এক কিমান আছে এক প্ৰথমে তুমি তিনিৰে বিভাজ্য হব নে নহয় চাই লোৱা এই তিনিটাক যোগ কৰা চাৰিয়ে চাৰিয়ে কিমান হল আঠ আটাইকে কিমান হল ন তিনি তিনি গুণ কিমান হল ন মানে এই তিনিটা সংখ্যাক যোগ কৰিবা কিমান হল চাৰিয়ে চাৰিয়ে আঠ আটাইকে কিমান হল ন তিনি তিনি গুণ নে তিনিৰে বিভাজ্য হব তিনি দি পেলাই কৰি দিয়া তিনি তিনি দি পেলাই তিনি এক গুণ কিমান হব তিনি তিনি এক গুণ কিমান হল তিনি এক নামিল কিমান হল চৈধ্য তিনি চাৰি গুণ কিমান হল বাৰ নামিল কিমান দুই কিমান হল একৈশ তিনি সাত গুণ কিমান হব একৈশ আকৌ চাবা ইয়াত সাত আছে তিনিৰে বিভাজ্য হয় নেকি চাই লোৱা কি কৰিবা এই তিনিটাক যোগ কৰা চাৰি একে কিমান হল পাঁচ পাঁচে সাতে কিমান হল বাৰু তিনি দি পেলাই তিনি দি পেলাই এইটো হৰণ কৰি দিয়া তিনি চাৰি গুণ কিমান হল বাৰ দুই নামিল কিমান হল সাতাইছ তিনি ন গুণ কিমান হল সাতাইশ এতিয়া তিনিৰে যাবনে চাৰি আৰু ন কিমান হল তেৰ তিনি দি পেলাই নাযায় তেন্তে কি কৰিবা সাত সাত গুণ কিমান কৰিবা ঊনপঞ্চাশ সাত সাত গুণ কিমান হল ঊনপঞ্চাশ নিয়াক আমাক মৌলিক উৎপাদক পদ্ধতিৰে বৰ্গমূল নিৰ্ণয় কৰিব দিছে বৰ্গমূল চাইন দিবা এইটো হ'ল বৰ্গমূলৰ চিহ্ন কি লিখিবা ওৱান ইকুৱেল টু আমি লিখিব পাৰো কি বৰ্গমূল আকাৰে সজাই লোৱা ইয়াত চাবা জোৰ হিচাপে লোৱা ইয়াত দুই এযোৰ হিচাপে আছে এযোৰ দুই দুইৰ ওপৰত স্কুৱাৰ এটাৰ লগোৱা তিনি এযোৰ হিচাপে আছে তিনিৰ ওপৰত স্কুৱাৰ এটাৰ লগোৱা ইয়াত সাত এযোৰ হিচাপে আছে হাতৰ ওপৰত স্কুৱাৰ লগোৱা ইয়াত চাবা এই ৰুটে স্কুৱাৰে কাটি গ'ল ৰুটেই স্কুৱাৰে কাটি গ'ল ৰুটেই স্কুৱাৰে কাটি যাব ৰখি যাব কি টু ইন টু থ্ৰী ইন টু ছেভেন হ'লে কিমান হ'ল যে কিমান হ'ল ফ'ৰ্টি টু তেন্তে ওৱান ছেভেন ছিক্স ফ'ৰৰ বৰ্গমূল কিমান হ'ল ফৰ্টি টু এইটো হ'ল ইয়াৰ এনচাৰ টু নম্বৰটো কি দিছে চাবা নাইন টু ওৱান ছিক্স চলিউচন দিলো প্ৰথমে মৌলিক উৎপাদক নিৰ্ণয় কৰোঁ নাইন টু ওৱান ছিক্সৰ মৌলিক উৎপাদক বিশ্লেষণ কৰি দিয়া একক স্থানত কিমান আছে ছয় দুই দি পেলাই যাব দুই চাৰি গুণ কিমান হ'ল আঠ এক নামিল কিমান হ'ল বাৰ দুই ছয় গুণ বাৰ দুই ছয় গুণ কিমান হ'ল বাৰ এতিয়া দুই দি পেলাই একক নাযায় দুটা সংখ্যা লোৱা কিমান হ'ল ষোল্ল ইয়াত এটা শূন্য দিবা দুই আঠ গুণ কিমান হ'ব ষোল্ল হল আকৌ এতিয়া চাব দুই দি যাব দুই দি পেলাই দুই দুই গুণ চাৰি দুই তিনি গুণ ছয় দুই শূন্য গুণ শূন্য দুই চাৰি গুণ কিমান হ'ল আঠ আকৌ দুই দি পেলাই যাব দুই এক গুণ দুই দুই এক গুণ দুই এক নামিল কিমান হ'ল দহ দুই পাঁচ গুণ কিমান হ'ল দহ দুই দুই গুণ কিমান হ'ল চাৰি আকৌ দুই ডি প্লাই কৰা কাৰণ এককৰ স্থানত কিমান আছে দুই দুই পাঁচ গুণ কিমান হ'ল দহ এক নামিল কিমান হ'ল পোন্ধৰ দুই সাত গুণ কিমান হ'ল চৈধ্য এক নামিল কিমান হ'ল বাৰ দুই চাৰি গুণ কিমান হ'ল বাৰ আকৌ দুই ডি প্লাই কৰা দুই দুই গুণ কিমান হ'ল চাৰি এক নামিব কিমান হ'ল সোতৰ দুই আঠ গুণ কিমান হ'ল ষোল্ল এক নামিল কিমান হ'ল ষোল্ল দুই আঠ গুণ কিমান হ'ল ষোল্ল আকৌ দুই ডি প্লাই কৰা দুই এক গুণ দুই দুই চাৰি গুণ আঠ দুই চাৰি গুণ আঠ দুই ডি প্লাই যাব দুই সাত গুণ চৈধ্য দুই দুই গুণ চাৰি আকৌ দুই দি পেলাই ছয়ত্ৰিশ বাৰ যাব দুই দি কিমান বার যাব ওঠের বার যাব এই থার্টি সিক্স দে দুই দি দুই দি পেলায় কেবার যাব ন বার যাব আপনি তিন দি পেলায় কেবার যাব তিন বার যাব ইয়াত লিখে পড় আমি কি এটাকে রুট অভার নাইন টু ওয়ান সিক্স ইকুয়াল ইয়াত সবা কেজোর হল ইয়াত সবা এয চারিয পাঁচযু দুই আছে

দুই দুই গুণ কিমান হল চাৰি চাৰি দুই গুণ কিমান হ'ল আঠ আঠ দুই গুণ ষোল্ল ষোল্ল দুই গুণ কিমান হ'ল তিনি গুণ পূৰণ কৰি দিয়া কিমান হল তিনি গুণ কিমান এতিয়া হ'ল কি ইয়াৰ এনচাৰ থ্ৰী নম্বৰটো কিমান দিছে চাবা এককৰ স্থানত ডাবল ছেভেন ডাবল ফ'ৰ দিছে এককৰ স্থানত কিমান আছে চাৰি দুই দি পেলাই হৰণ কৰি দিয়া দুই তিনিগুণ কিমান হল ছয় এক নামিল কিমান হ'ব সোতৰ দুই আঠ গুণ কিমান হল ষোল্ল এক নামিল কিমান হল চৈধ্য দুই সাত গুণ কিমান চৈধ্য দুই দুই গুণ কিমান হ'ল চাৰি এতিয়া আকৌ দুই দি পেলাই দুই দি পেলাই শৰণ কৰি দিয়া দুই এক গুণ কিমান হল দুই এক নামিব কিমান হল ওঠৰ দুই ন গুণ কিমান হল ওঠৰ ইয়াত দুই তিনি গুণ ছয় এক নামিল কিমান হ'ল বাৰ দুই ছয় গুণ কিমান হল বাৰ আকৌ দুই দি পেলাই দুই ন গুণ কিমান হল ওঠৰ এক নামিল কিমান হল তেৰ দুই ছয় গুণ বাৰ এক নামিল কিমান হল ষোল্ল দুই আঠ গুণ কিমান হল ষোল্ল দুই আঠ গুণ কিমান হ'ল ষোল্ল আকৌ দুই দি পেলাই কৰা দুই চাৰি গুণ কিমান হল আঠ দুই চাৰিগুণ কিমান হ'ব ইয়াত হ'ল আঠ এক নামিল কিমান হ'ল ষোল্ল দুই আঠ গুণ ষোল্ল দুই আঠ গুণ কিমান ষোল্ল ইয়াত দুই চাৰিগুণ কিমান হ'ল আঠ আকৌ দুই দি পেলাই কৰা দুই দুই গুণ চাৰি দুই চাৰি গুণ আঠ দুই দুই গুণ চাৰি আকৌ দুই দি পেলাই দুই এক গুণ দুই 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 গুণ চাৰি দুই এক গুণ দুই আকৌ এঘাৰ দি পেলাই কৰি দিয়া এঘাৰ এঘাৰ গুণ কিমান এশ একৈশ ইয়াতে আমি কি লিখিম এতেকে ৰুট অফ আৰ্থ ডাবল চেভেন ডাবল ফ'ৰ ইকুৱেল কি লিখিবা এযোৰ দুজোর তিনজোর মাল্টিপ্লাই ইলেভেন ইয়াত চাবা চলেভে স্কুয়ার ইয়াত চাবা স্কোয়ার রুটে স্কোয়ার রুটে স্কোয়ার রুটে স্কুয়ার রুটে কাটি গেল রকি যাব কি টু ইন্টু টু ইন্টু টু ইন্টু ইলেভেন ইয়াত আমি কিমান পালো দুই দুই গুণ চার চারি দুই গুণ আট আট এগারো গুণ কিমান অষ্টাশি হলনে এটাই হল কি ইয়ার বর্গমূল কম্বার ফোর নাইন এইট জিরো ওয়ান চাবা এককৰ স্থানৰ সংখ্যাটো কিমান আছে ওৱান তিনিৰে বিভাজ্য হয় নেকি চাবা নয়ে এটা কিমান হ'ল যোগ কৰিলে সোতৰ সোতৰকে কিমান হল ওঠৰ তিনি ছয় গুণ কিমান হল ওঠৰ তিনি দি পেলাই যাব তিনি দি পেলাই শৰণ কৰি দিয়া তিনি তিনি গুণ কিমান হ'ল ন তিনি দুই গুণ কিমান হ'ল ছয় এক নামিলহ তিনি দুই গুণ কিমান হল ছয় নামিল দুই কিমান হ'ব বিছ তিনি ছয় গুণ কিমান হল ওঠৰ নামিল কিমান দুই কিমান হ'ব একৈশ তিনি সাত গুণ কিমান হব একৈশ এতিয়া আকৌ সাত আছে তিনিৰে বিভাজ্য হয়নে চোৱা যোগ কৰি দিয়া তিনি দুই কিমান হ'ল পাঁচ পাঁচে ছয় কিমান এঘাৰ হাতে কিমান হল ওঠৰ তিনি দি পেলাই যাব তিনি ছয় গুণ কিমান হল ওঠৰ তিনি দি পেলাই কৰিবা তিনি এক গুণ তিনি এতিয়া দুটা সংখ্যা ল'ব লাগিব তেন্তে শূন্য এটা দিবা তেন্তে ইয়াত কিমান হ'ল টুৱেণ্টি ছিক্স আছে তিনি থ্ৰী এইট যে কিমান তিনি আঠ গুণ কিমান হ'ল চৌবিশ নামিল কিমান দুই কিমান হ'ল সাতাইছ তিনি ন গুণ কিমান হ'ব সাতাইছ এতিয়া এই তিনিটা সংখ্যা চাবা যোগ কৰিছোঁ আঠে একে কিমান হল ন ন ন কিমান হল ওঠৰ তেন্তে তিনি দি পেলাই বিভাজ্য হ'ব তিনি দি পেলাই কৰা তিনি তিনি গুণ কিমান হল ন এক নামিল কিমান হল ওঠৰ তিনি ছয় গুণ কিমান হ'ল ওঠৰ তিনি তিনি গুণ কিমান হ'ল ন এই তিনিটা সংখ্যা তিনিৰে বিভাজ্য হ'ব তিনি ছয় ন তিনি কিমান হ'ল বাৰ তিনি চাৰি গুণ বাৰ তিনি দি পেলাই বিভাজ্য হ'ব তিনি এগুণ তিনি তিনি দুই গুণ ছয় তিনি একগুণ কিমান হ'ল তিনি এশ একৈছ আছে এঘাৰ এঘাৰ গুণ কিমান এশ একৈছ ইয়াত কি লিখিম আমি ৰুট অফ আৰ নাইন এইট জিৰ' ওৱান ইকুৱেল ইয়াত দিবা হ'ল তিনি এযোৰ আকৌ তিনি আৰু এযোৰ আছে আৰু ইলেভেন কি আছে এযোৰ আছে তেন্তে ইয়াত চাবা কি আছে ইয়াত আমি স্কুৱাৰ ৰুট স্কুৱাৰ ৰুট স্কুৱাৰ ৰুট কাটি দিওঁ ৰখি যাব কি তিনি পুৰণ তিনি পুৰণ কিমান হ'ল এঘাৰ তিনি তিনি গুণ কিমান হ'ল ন ন এঘাৰ গুণ কিমান হ'ল নিৰান্নব্বৈ এইটোৱে হ'ল কি ইয়াৰ এনচাৰ কুৱেশ্যন নম্বৰ ফাইভত কি দিছে চাবা তলৰ প্ৰতিটো সংখ্যাৰ বাবে আটাইতকৈ সৰু কি সংখ্যাৰে পূৰণ কৰিলে সংখ্যাটো এটা পূৰ্ণবৰ্গ হ'ব কুৱেশ্যন নম্বৰ ওৱানত কি দিছে চাবা ফাইভৰ ওৱানত ওৱান ফাইভ টু ফাইভ প্ৰথমে আমি চলিউচন দিলো ওৱান ফাইভ টু ফাইভৰ মৌলিক উৎপাদক বিশ্লেষণ নিৰ্ণয় কৰা মৌলিক উৎপাদক বিশ্লেষণ কৰি দিয়া ইয়াক চাবা একক্ৰত কি আছে পাঁচ আছে তিনিৰে বিভাজ্য হয় নেকি চাওক পাঁচ একে ছয় ছয় দুই কিমান হ'ল আঠ আঠে পাঁচে কিমান তেৰ তিনিৰে বিভাজ্য নহ'ব তেন্তে পাছেৰে কৰা পাঁচ তিনি গুণ কিমান হ'ল পোন্ধৰ পাঁচ তিনি গুণ কিমান হ'ল পোন্ধৰ ইয়াত চাবা পাঁচ তিনিগুণ পোন্ধৰ হোৱাৰ পিছত কিমান হ'ল পঁচিছ দুটা সংখ্যক একেলগে হৰণ কৰিব হ'লে আমি কি দিব লাগিব এটা শূন্য দিব লাগিব পাঁচ পাঁচ গুণ কিমান হ'ব পঁচিছ হ'ল এতিয়া চাবা তিনিয়ে পাছে কিমান হ'ল আঠ যোগ কৰিলে আকৌ পাছেৰে যাব পাঁচ দি পেলাই পাঁচ ছয় গুণ কিমান হ'ল ত্ৰিছ পাঁচ এক গুণ পাঁচ এষষ্ঠি এটা কি সংখ্যা হয়নে মৌলিক সংখ্যা তেন্তে কি হ'ব ই বিভাজ্য নহয় কোনো সংখ্যাৰে তেন্তে এষষ্ঠি এষষ্ঠি থাকিব এতিয়া কি ইয়াত আমি লিখিব পাৰোঁ কি ওৱান ফাইভ টু ফাইভ ইকুৱেল ফাইভৰ স্কুৱাৰ ইন টু ছিক্সটি ওৱান কিন্তু ছিক্সটি ওৱান চাবা ইয়াত বৰ্গ আকাৰে আছেনে নাই তেন্তে কি লিখিম আমি প্ৰশ্নটোতো আমাক সুধিছিলে ইয়াত কি লিখিম এতেকে ওৱান ফাইভ টু ফাইভক এষষ্ঠিৰে পূৰণ কৰিলে সংখ্যাটো এটা পূৰ্ণবৰ্গ হ'ব এটা পূৰ্ণবৰ্গ হ'ব বুজি পাইছা ট্ৰু নম্বৰ কি হৈছে ওৱান ডাবল জিৰ' এইট মৌলিক উৎপাদক বিশ্লেষণ কৰা দুই দি পেলাই যাব দুই পাঁচ গুণ দহ দুই শূন্য গুণ শূন্য দুই চাৰি গুণ কিমান হল আঠ আকৌ দুই দি পেলাই কৰা দুই দুই গুণ চাৰি এক নামিল দহ হল দুই পাঁচ গুণ দহ দুই দুই গুণ চাৰি আকৌ দুই দি পেলাই কৰা দুই এক গুণ দুই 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 গুণ চাৰি এক নামিল কিমান হল বাৰ দুই ছয় গুণ কিমান হব বাৰ আকৌ দুই দি পেলাই যাব দুই ছয় গুণ বাৰ দুই তিনি গুণ ছয় কিমান থাকি গল তেষষ্ঠি কিমান থাকি গল তেষষ্ঠি তেষষ্ঠি কি যি যাব তিনিৰে যাব দুই গুণ হল ছয় তিন গুণ তিন আক দি পেলায় যাবি হাত গুণ কি হল একুশ ইয়াত সবার এতে লিখে পড়ো কি ওয়ান ডাবল জিরো এইট ইকুয়াল টু কি লিখে পড় সবা দুই এজোর আছে দুই আনজোর আছে আকি এজোর আছে ইয়াত হাত কি আছে সবা জোর হিসাবে আছে নে নাই সাত হাত লিখিবা ইয়াত লিখিম কি এতে ওয়ান ডাবল জিরো এইটক হাতে পূরণ করলে সংখ্যণ বৰ্গ হব কি হব পূৰ্ণবৰ্গ হব এইটো হ'ল ইয়াৰ এনচাৰ কুৱেশ্যন নম্বৰ থ্ৰি টো চাব কি দিছিলে টু জিৰ' টু এইট টু দি পেলাই টু ওৱান জাৰ টু টু জিৰ' জাত জিৰ' আৰু টু ওৱান জাৰ টু টু ফ'ৰ যাৰ কিমান হল এইট আকৌ দুই দি পেলাই দুই পাঁচ গুণ দহ দুই শূন্য গুণ শুন আহ ইয়াত চাবা দুই পাঁচ গুণ দহ হোৱাৰ পিছত ইয়াত কিমান আছিলে চৈধ্য দুটা সংখ্যক একেলগৰ শৰণ কৰিবলৈ হলে ইয়াত এটা শূন্য দিব লাগিব দুই সাত গুণ কিমান হ'ল চৈধ্য তিনি দি পেলাই এইটো কিমান বাৰ গল চাবা পাঁচ বাৰ হৈছিলে তিনিৰে বিভাজ্য হ'ব তিনি এক গুণ কিমান হল তিনি নামিল কিমান দুই কিমান হল বিশ তিনি ছয় গুণ কিমান হল ওঠৰ দুই নামিল হল কিমান হল সাতাইছ তিনি ন গুণ কিমান হল সাতাইশ তেৰ দি পেলাই তেৰ তেৰ গুণ কিমান এশ ঊনসত্তৰ হলনে এই ইয়াত এতিয়া কে টু জিৰ' টু এইট ইকুৱেল টু স্কুৱাৰ থাৰ্টিন স্কুৱাৰ ইন টু থ্ৰী বুলি লিখিব পাৰি ইয়াত চাবা থ্ৰী বৰ আছে নে নাই তেন্তে কি লিখিম টু জিৰ' টু এইটক পূৰণ কৰিলে সংখ্যাটো এটা সংখ্যাটো এটা পূৰ্ণবৰ্গ হবেন হাণ্ড্ৰেডি এইট দুই দি পেলাই পেলাই এক নামিল ষোল্ল দুই আঠ গুণ ষোল্ল দুই চাৰিগুণ কিমান হব আঠ আকৌ দুই দি পেলাই যাব দুই তিনি দুই এক গুণ দুই এক নামিল কিমান হল ওঠৰ দুই ন এগুণ কিমান হল ওঠৰ দুই দুই গুণ কিমান হল চাৰি আকৌ দুই দি পেলাই কৰা দুই ন গুণ কিমান হল ওঠৰ এক নামিল কিমান হল বাৰ দুই চাৰি গুণ বাৰ আকৌ দুই দি পেলাই দুই চাৰি গুণ আঠ এক নামিল কিমান হ'ল ষোল্ল দুই আঠ গুণ কিমান হ'ল ষোল্ল আকৌ দুই দি পেলাই দুই দুই গুণ চাৰি দুই চাৰি গুণ কিমান হল আঠ আকৌ দুই দি পেলাই দুই এক গুণ দুই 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 গুণ কিমান হল চাৰি দুই দি পেলাই কিমান বাৰ যাব ছবাৰ দুই দি পেলাই কেইবাৰ যাব তিনিবাৰ হল এতিয়া চাবা ইয়াত চাবা দুই বৰ্গ আছে দুই জোৰ হিচাপে আছে দুই ইয়াতো জোৰ হিচাপে আছে ইয়াতো দুই জোৰ হিচাপে আছে ইয়াতো জোৰ হিচাপে আছে কিন্তু তিনি কি আছে জোৰ হিচাপে নাই তেন্তে ইয়াত কি লিখিবা এতিয়া কে ছেভেন হাণ্ড্ৰেড ছিক্সটি এইটক তিনিৰে পূৰণ কৰিলে সংখ্যাটো এটা পূৰ্ণবৰ্গ হ'ব কুৱেশ্যন নম্বৰ ছিক্সত কি দিছে তলৰ প্ৰতিটো সংখ্যাৰ বাবে আটাইতকৈ সৰু কি সংখ্যাৰে সৰণ কৰিলে সংখ্যাটো এটা পূৰ্ণ বৰ্গ হ'ব ছিক্সৰ ওৱান নম্বৰ দিছে চাবা ফ'ৰ হাণ্ড্ৰেড ছিক্সটি এইট প্ৰথমে ফ'ৰ হাণ্ড্ৰেড ছিক্সটি এইটক আমি মৌলিক উৎপাদক বিশ্লেষণ নিৰ্ণয় কৰোঁ দুই দ্বীপৰে দুই দুই গুণ চাৰি দুই তিনি গুণ ছয় দুই চাৰি গুণ কিমান হ'ল আঠ দুই দ্বিপ লাই দুই এগুণ দুই দুই এগুণ কিমান হ'ল দুই নামিল এক কিমান হ'ল চৈধ্য দুই সাত গুণ কিমান হ'ল চৈধ্য হয়নে এতিয়া এই তিনিটা সংখ্যক যোগ কৰা তিনিৰে বিভাজ্য হ'ব তিনি দি পেলাই কিমান হ'ব নামিল দুই কিমান হ'ল সাতাইছ তিনি ন গুণ কিমান হ'ল সাতাইছ তিনি দি পেলাই আকৌ কৈ দিয়া তিনি এ গুণ কিমান হ'ল তিনি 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 গুণ কিমান হ'ল ন তেৰটো মৌলিক সংখ্যা বিভাজ্য নহয় ইয়াত আমি কি লিখিব পাৰো যিহেতু ফ'ৰ হাণ্ড্ৰেড ছিক্সটি এইট ইকুৱেল টু

পূৰ্ণবৰ্গ হব কি হ'ব পূৰ্ণবৰ্গ হব টু নম্বৰটো দিছে কিমান ওৱান ফাইভ এইট ফ'ৰ চলিচন দিলো ওৱান ফাইভ এইট ফ'ৰ আমি দুই দি পেলাই বিভাজ্য কৰি দিওঁ দুই সাত গুণ কিমান হ'ল চৈধ্য এক নামিল কিমান হ'ল ওঠৰ দুই ন গুণ কিমান হল ওঠৰ দুই দুই গুণ কিমান হল চাৰি আকৌ দুই দি পেলাই দুই তিনি গুণ ছয় এক নামিল কিমান হল ঊনৈশ দুই ন গুণ কিমান হল ওঠৰ এক নামিল কিমান হ'ল বাৰ দুই ছয় গুণ কিমান হল বাৰ এতিয়া কি আছে কি আছে সংখ্যাটো ছয় আছে দুই দি পেলাই বিভাজ্য হ'ব দুই এক গুণ কিমান হ'ল দুই এক নামিলনৈশ দুই ন গুণ কিমান হ'ল ওঠৰ এক নামিব কিমান হ'ল ষোল্ল দুই আঠ গুণ কিমান হ'ল ষোল্ল আকৌ দুই দি পেলাই দুই ন গুণ কিমান হ'ল ওঠৰ এক নামিল কিমান হল ওঠৰ দুই ন গুণ কিমান হল ওঠৰ তিনি দি পেলাই যাব তিনি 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 গুণ ন তিনি তিনি গুণ ন আকৌ তিনি দি পেলাই যাব তিনি এঘাৰ গুণ তেত্ৰিশ হল চব যিহেতু ওৱান ফাইভ এইট ফ'ৰ চব দুই জোৰ হিচাপে আছে দুই জোৰ হিচাপে আছে তিনিও জোৰ হিচাপে আছে বৰগুৱাকাৰে আছে কিন্তু ইলেভেন কি আছে বৰগ আকাৰে নাই হৰণ কৰিলে পূৰ্ণ বৰ্গৰ সংখ্যা হব থ্ৰী চাবা টু ছিক্স ফ'ৰ ফাইভ টু ছিক্স ফ'ৰ ফাইভৰ আমি মৌলিক উৎপাদক বিশ্লেষণ নিৰ্ণয় কৰো ইয়াত চাবা এই তিনিটা এই এই সংখ্যাকেইটাক যোগ কৰা দুই এশ কিমান হল আঠ আঠাই চাৰি কিমান হল বাৰ বাৰ পাছে কিমান হল সোতৰ তিনিৰে বিভাজ্য নহয় হয়নে পাছেৰে বিভাজ্য হব পাঁচ দি পেলাই কিমান বা যাব পাঁচ পাঁচ গুণ কিমান হ'ল পঁচিছ এক নামিল কিমান হ'ল চৈধ্য পাঁচ দুই গুণ কিমান হ'ল দহ কিমান নামিব চাৰি কিমান হ'ল পঞ্চল্লিছ পাঁচ ন গুণ কিমান হ'ল পঞ্চল্লিছ এতিয়া চব এই সংখ্যাটো ফাইভ হাণ্ড্ৰেড কিমান আছে ইয়াত টুৱেণ্টি নাইন কি সংখ্যাৰে বিভাজ্য হ'ব তেইছ দি পেলাই টুৱেণ্টি থ্ৰী টুৱেণ্টি থ্ৰী যে কিমান হ'ল ফাইভ হাণ্ড্ৰেড টুৱেণ্টি নাইন যিহেতু আমি ইয়াত লিখিব পাৰোঁ টু ছিক্স ফ'ৰ ফাইভ ইকুৱেল টু টুৱেণ্টি থ্ৰীৰ স্কুৱাৰ ইনটো কি লিখিব পাৰি ফাইভ লিখিব পাৰি ফাইভ বৰুৱাকাৰে আছেকাৰে নাই কি লিখিম আমি এককৰ ঘৰত কিমান আছে শূন্য দুইৰে বিভাজ্য হ'ব দুই দি পেলাই দুই আঠ গুণ শূল্য দুই এক গুণ দুই দুই শূন্য গুণ শূন্য আকৌ দুই দি যাব দুই চাৰি গুণ কিমান হল আঠ দুটা সংখ্যক একেলগে শৰণ কৰিবলৈ শূন্য এটা দিব লাগিব দুই পাঁচ গুণ কিমান হ'ল দহ এতিয়া চাবা এক ক্ৰহত কিমান আছে পাঁচ হয় তিনিৰে যাব নহলে পাঁচেৰে যাব দুটা যোগ কৰা চাৰিয়ে পাঁচ কিমান হল ন তিনি তিনি গুণ ন মানে তিনিৰে যাব তিনি এগুণ কিমান হল তিনি এক নামিল কিমান হল দহ তিনি তিনি গুণ কিমান হল ন এক নামিব কিমান হল পোন্ধৰ তিনি পাঁচ গুণ কিমান হল পোন্ধৰ তিনিটাক যোগ কৰা তিনি একে চাৰি পাঁচে কিমান হল ন তিনি দি পেলাই আকৌ যাব তিনি চাৰি গুণ কিমান হল বাৰ এক নামিল কিমান হল পোন্ধৰ তিনি পাঁচ গুণ কিমান হল পোন্ধৰ আকৌ তিনিৰে যাব তিনি পোন্ধৰ গুণ কিমান হল তিনি এগুণ তিনি এক নামিল পোন্ধৰ তিনি পাঁচ গুণ পোন্ধৰ আকৌ তিনি যাব তিনি পাঁচ গুণ কিমান হল পোন্ধৰ যিহেতু ইয়াত লিখিব পাৰো কি ওৱান টু টু থ্ৰি থ্ৰি স্কুৱাৰ ইন থ্ৰি স্কুৱাৰ ইন কিমান ফাইভ ইয়াত চাব ফাইভ কি আছে বৰুৱাকাৰ নাই আছেনে ফাইভ বৰুৱাকে নাই কি লিখিম এতে জিৰ ফাইভেৰে শৰণ কৰিলে সংখ্যাটো এটা পূৰ্ণ বৰ্গ হ'ব